এয়া এতিয়া আছোঁ আমি লক্ষীপুৰ ৰিজাৰ্ভ ফৰেষ্টত। চাওক আমি কিদৰে কাম কৰি আছোঁ। ইয়াতে আজি ৰোপণ কৰা হ'ব। এইটো এটা খালী প্লেচ হয়। এয়া লক্ষীপথাৰ ৰিজাৰ্ভ ফৰেষ্ট। আচলতে ইয়াত বহুত ডাঙৰ ডাঙৰ গছ আছিলে আগতে, কিন্তু এতিয়া এইবিলাক যিবিলাক হুলুং পুলি, এইটো দেখিছে আপোনালোকে, এইজোপা নাহৰ এতিয়া অকণমান ডাঙৰ হ'বলৈ ষ্টাৰ্ট কৰিছে। এইবিলাক চাহ আগত নিশ্চয় আপোনালোকে দেখিছে যে সৰু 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 পুলিবিলাক হৈছে। এইবিলাক সৰু সৰু পুলি, এইবিলাক সৰু সৰু পুলি। ধুনীয়া লাগিছে, ভাল লাগিছে ইয়াত আহি পেলাই। ডাঙৰ ডাঙৰ গছবিলাক কাটি দিয়া হ'ল যদিও মানে যেতিয়া ইয়াত মানুহ সোমোৱা অকণমান আমি বন্ধ কৰিলোঁ, আমি বহুতখিনি প্ৰটেষ্টো কৰিবলগীয়া হ'ল। তাৰপিছত যেতিয়া লাহে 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 অকণমান মানুহ সোমোৱা কমি গ'ল, তেতিয়াৰ পৰা অকণমান এই পুলিবিলাক হৈছে আৰু ডাঙৰ হ'বলৈ ষ্টাৰ্ট কৰিছে। এইবিলাক খুব ধুনীয়া, ভাল লাগে এইটো পুলি এইবিলাক। আৰু এনেকৈ দেখুৱাই যাম জংঘলখন আপোনালোকক। ইয়াতে অকণমান দেৰি আগত আমি এইটো পাইছিলোঁ, কেপ লাংগুৰটো পাইছিলোঁ অকণমান আগত। এইবিলাক দেখিছে আপোনালোকে, এইবিলাক চব পুলি, সৰু সৰু পুলিবিলাক নিজে নিজে উঠিছে ধুনীয়াকৈ। খুব ভাল লাগিছে চাই পেলাই। এইখিনি আমি ইয়াতে গছপুলিবিলাক ৰোপণ কৰি আছোঁ। আৰু আমি নিজেই গছপুলি ৰুওঁ, আমি নিজেই নিজকে প্ৰমোট কৰিব লাগিব। আমি নিজেই নিজৰ ভাল কামবিলাক আমি দেখুৱাওঁ, কাৰণ আমি চাই নাথাকোঁ যে কোনোবাই আমাক এইবিলাক দি দিব। আমি নিজৰ কামখিনি নিজে কৰোঁ, নিজে দিওঁ। বহুতে সমালোচনা কৰে যে এইবিলাক দি থাকে ছ'চিয়েল মিডিয়াত, তো দিবই লাগিব। নিজৰ কাম আমি নিজে দিওঁ ছ'চিয়েল মিডিয়াত। নিজৰ ছ'চিয়েল মিডিয়া হয়, নিজৰ একাউণ্ট হয়, নিজৰ কাম হয়। তো সেই গতিকে আমি এইখিনি বস্তু দিওঁ আৰু এনেকৈ আমি কাম কৰি যাম। যিখিনি মানুহ আপোনালোকে ছাপোৰ্ট কৰে, ছাপোৰ্ট কৰিব। খুব বেয়া মানুহ কম আছে, বেয়া মানুহখিনি ছাপোৰ্ট নালাগে। আৰু হাজাৰ হাজাৰ মানুহৰ ভিতৰত এজন দুজন বেয়া মানুহ থাকে, তো একো ফৰক নপৰে একো। সেইবিলাক মানুহে যি ক'লেও ভাল মানুহখিনিয়ে ছাপোৰ্ট কৰি থাকিলে হ'ল। এনেকৈ আমি কাম কৰি যাম ধুনীয়াকৈ। আৰু ভাল লাগিছে কাম কৰি পেলাই। অকণমান ৰেস্কিউটো চলি আছে, প্লান্টেশ্যন চলি আছে, বেলেগ বেলেগ গোটেইখিনিৰ ওপৰতে আমি কাম কৰি আছোঁ। গোটেইখিনি ধুনীয়াকৈ চব কাম চলি থাকে একেলগত। থেংক ইউ, সকলোৱে ছাপোৰ্ট কৰি থাকিব। গো গ্ৰীণ, লাভ ইউ অল।